আজম খানৰ পুত্ৰ বিধায়ক পদ খারিজ সোৱাৰ সমষ্টিৰ বিধায়ক আব্দুল আজম খান আৰু 15 বছৰৰ পুৰণি গোচৰত দোষী সাব্যস্ত হৈছিল উত্তৰ প্ৰদেশৰ বিধায়কজন অৱশ্যে গোচৰটোত বিধায়কজনৰ জামিন মঞ্জুৰ কৰিছে আদালতে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰিয়ে বিধানসভা কৰ্তৃপক্ষই ললে বিধায়ক খারিজৰ সিদ্ধান্ত দ্বিতীয়বাৰৰ বাবে অযোগ্য বিবেচিত হ'ল আজম খান 2020 চনতো খারিজ হৈছিল আব্দুল আজম খানৰ বিধায়ক পদ 2017 চনত 25 বছৰ নহওঁতে অৱতীৰ্ণ হৈছিল নিৰ্বাচনত আজম খানৰ পুত্ৰৰ বিধায়ক পদ খারিজ হৈছে পুনৰ জনাইছো সোৱাৰ সমষ্টিৰ বিধায়ক আব্দুল আজম খান 15 বছৰ পুৰণি গোচৰত দোষী সাব্যস্ত হৈছিল উত্তৰ প্ৰদেশৰ বিধায়কজন অৱশ্যে গোচৰটোত বিধায়কজনৰ জামিন মঞ্জুৰ কৰিছে আদালতে আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি বিধানসভা কৰ্তৃপক্ষই ললে বিধায়ক খারিজৰ সিদ্ধান্ত দ্বিতীয়বাৰৰ বাবে অযোগ্য বিবেচিত হ'ল আজম খান 2020 চনতো খারিজ হৈছিল আব্দুল আজম খানৰ বিধায়ক পদ 1917 চনত 25 বছৰ নহওঁতেই অৱতীৰ্ণ হৈছিল নিৰ্বাচনত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত